হেল্ল' এভৰিওৱান, কি খবৰ? ৰাতিপুৱা আহিছিল আমাৰ ওচৰ ঘৰৰ ওচৰতে এটা সৰু হাতী পোৱালি। ৰাস্তাতে আহিছিল, ৰাইচাৰ বৰপাকে মানে মাটি ভিতৰলৈ আনিলে মাউজনক। তাৰপিছত এয়া আমাৰ ঘৰতে আপেল কাটি দিয়া হৈছে, লগতে চবে পইচা পাতি দি আছে আৰু কিছুমান নিয়ম থাকে, হাতীৰে হেৰি কৰিলে বেমাৰবোৰ ভাল হয়, তেনেকুৱা কৰি আছে। আৰু তাৰপিছত ভাবিলোঁ আবেলি অলপমান ক'ৰবাৰ পৰা ফুৰি আহোঁ, তো তেনেকুৱা প্লেন নাছিল, হঠাতে ওলাই গ'লোঁ নগাঁৱৰ বাইপাছৰ ওচৰতে খোলা ডেষ্টিনিলৈ। খুব ধুনীয়া এখন ৰেষ্টুৰেণ্ট হয়, আপোনালোকে যাব পাৰে, নগাঁৱৰ যিসকল আছে গ'লেও চাগে বহুতে। তো তাত ফটো তোলা কিছুমান বিশেষ আকৰ্ষণীয় জেগাও বনাই থোৱা হৈছে। আৰু এয়া আমাৰ ৰাইচা একদম আমনি নলগাকৈ ফুৰি থাকে। তাৰপাছত তাৰপৰা ওলাই আহিলোঁ, আহি এয়া এটা হোটেলত সোমালোঁ, তাতে সোমাই ৰাইচাই পেষ্টি ল'লে আৰু কিবা কিবি, লগতে মই এয়া পকোৰা ল'লোঁ, ঠাণ্ডা দিনত তেনেকুৱা পকোৰা খাই খুব ভাল লাগে, লগতে ইয়াত চাটনি। তাৰপিছত এয়া হাজবেণ্ডৰ চাহ খাই হৈ গ'ল, কিন্তু গৰমৰ কাৰণে মই খাব নোৱাৰি আছোঁ, সেইকাৰণে এটা গিলাচ লৈ মোৰ কাৰণে ঠাণ্ডা কৰি আছে।